হেল্ল' গাইজ কেনে আছে ৰ'ব ৰ'ব স্কিপ নকৰিব মোৰ আজি ৰাজমা ৰেচিপিটো চাই যাওক আৰু আপোনালোকে মোৰ দৰে বনাই চাওকচোন ইমান ধুনীয়া টেষ্টি হ'ব নহয় আপোনালোকে এবাৰ খালে মানে আঙুলি চুপি চুপি খাব লাগিব চাওক এয়া ৰাজমাহ মই ৰাতি তিয়াই ৰাখিছোঁ আৰু বিলাহী পাঁচটা মই মিক্সিত পিচি ল'লোঁ পেষ্ট বনাই ল'লোঁ আৰু আৰু পিঁয়াজ এইটো পিঁয়াজ হৈছে মই সৰুকৈ কুটি লৈছোঁ দুটামান আৰু এইটো তিনিটামান মই পিচি মানে পেষ্ট কৰিছোঁ আৰু ইয়াত আদাৰ নহৰু পেষ্ট আছে এইটো চিমলা মিৰ্চ আৰু দুটা কেঁচা জলকীয়া দিছোঁ কেঁচা মানে জ্বলা বেছিকৈ যিসকলে ভাল পায় বেছিকৈ দি ল'ব পাৰে নহ'লে নিদিব আৰু এইটো ঘি আৰু এইটো ধনিয়া আৰু এইটো হৈছে আমাৰ মি মছলা মছলা এইকেইটা মিথি গুটি মিৰ্চ পাউদাৰ ইলাইচি হালধি লং নিমখ ৰঙা জলকীয়া আৰু মিট মছলা এইবোৰ নিদিলেই কিন্তু আপুনি ৰাজমাহটো খাই ভাল নাপাব ৰাজমাহত সদায় মছলা দিব লাগে মছলা দিলেহে খাই ইয়াৰ সোৱাদ আহে সেইবাবে আপোনালোকক দেখুৱাইছোঁ এয়া প্ৰথমতে মই কুকাৰত ৰাজমাহখিনি বইল কৰি ল'লোঁ তাৰপিছতে মিঠাতেলৰ লগত পিঁয়াজকেইটা ভাজি ল'লোঁ পিঁয়াজ কেইটা এনেদৰে অলপ ৰঙচুৱা হোৱালৈকে ভাজি লৈছোঁ তাৰপিছত মিঠি গুটিকেইটা ঢালি দিলোঁ এয়া মিঠি তাৰপিছতে লং তিনিটা ঢালি দিছোঁ অঁ লং চৰি ইলাইচি আৰু লং এয়া ঢালি দিলোঁ অলপ ৰং ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লগতে ৰঙা জলকীয়া তিনিটা দি লৈছোঁ এনেদৰে ভাজি আছোঁ এনে ৰঙা হৈ যোৱাৰ পিছত আকৌ এই পিঁয়াজৰ পেষ্টটো দি ল'লোঁ পিঁয়াজৰ পেষ্টটো লাহে লাহেকৈ আপোনালোকে ভাজি থাকিব পিঁয়াজ যিমান সৰহকৈ দিব সিমান মানে ৰাজমাৰ ৰেচিপিৰ টেষ্ট আহে সেইবাবে পিঁয়াজ মই অলপ বেছিকৈ দিছোঁ কুটিও দিছোঁ আৰু এনে এনেদৰে পেষ্ট বনাইও দিছোঁ এয়া আদা নহৰু পেষ্ট হয় ইয়াত মছলাৰ ওপৰত কাম দিয়ে ৰাজমাহটো যিমান মছলা দিব সিমান খাবলৈ টেষ্টি হয় এই মই যিবিলাক আগতে দেখুৱাই লৈছিলোঁ সেইখিনি সকলো মছলা ঢালি লৈছোঁ এই মিট মছলা মিৰ্চ পাউদাৰ হালধি নিমখ এইবিলাক যি যি আছিলে সকলো একেলগে ঢালি লৈছোঁ আৰু ল' ফ্লেম কৰি এনেদৰে ভাজি থাকিব ভাজি থাকিব ইয়াৰ ভজাৰ ওপৰত নিৰ্ভৰ কৰে আপোনালোকে যিমান মানে ল' ফ্লেমত মিহি মিহিকৈ বহুত সময় ভাজি থাকিব ইয়াৰ সোৱাদ সিমান বাঢ়ি যাব আৰু যদি কমকৈ ভাজে খাবলৈ সোৱাদ নহ'ব বেছি জ্বলাই দিলেও বেয়া হ'ব এয়া মই বিলাহী এই পেষ্টটো দি ল'লোঁ বিলাহী পেষ্টটোৰ ওপৰতো নিৰ্ভৰ কৰে ৰাজমা ৰেচিপিটো ইয়াত খুব ধুনীয়াকৈ মিহি মিহিকৈ ভাজি থাকিব লাগিব ভা বহুত সময় ল' ফ্লেমত ভাজি ভাজি ইয়াৰ সোৱাদ আহিব আৰু জ্বলাই দিব নালাগে বেছিকৈ জ্বলাই দিলে আকৌ ইয়াৰ টেষ্ট নাহে কাৰণ ৰাজমাহ ৰেচিপিটো নিৰ্ভৰ কৰে এই মা মছলাৰ ওপৰত মা মছলাবোৰ এটা সঠিকভাৱে নিৰ্ধাৰণ কৰি দি ভালদৰে ভাজি থ'লে মানে ইয়াৰ সোৱাদটো ধুনীয়াকৈ আহিব মই এই চাওক মই অকণো নজলাকৈ খুব ধুনীয়াকৈ মিহি মিহিকৈ বহুত সময় ভাজি আছোঁ লাহে লাহে এনেদৰে ভাজি ভাজি এনে এনে এটা ৰূপ আহিব তাৰপিছত আপুনি লাহেকৈ ৰাজমাহখিনি ঢালি দিব তাৰ পানীখিনি পেলাই দিব তাৰপিছতে এনেদৰে ভাজি দিব ঢালাৰ পিছত এয়া ধুনীয়া দৰে ভাজি দিব তাৰপৰা মই গৰম পানী অলপ ঢালি দিম এতিয়া এয়া চাওক মই সম্পূৰ্ণ গৰম পানী ঢালি দিছোঁ গৰম আৰু বেছি পানী ঢালিব নালাগে যিমান ডাঠ হ'ব ঠিক হ'ব সিমান খাবলৈ সোৱাদ হ'ব বেছি পানী থাকিলে ইয়াৰ সোৱাদটো কমি যাব সেই সকলো এইখিনি এটা লিমিটত চাই চিতি বনালেহে ৰাজমাৰ এটা অৰিজিনেল সোৱাদ আহে যদি পানী বেছিকৈও দিয়ে বা পিঁয়াজ বা টমেটো যদি কমকৈ দিয়ে তেনেহ'লে ইয়াৰ সোৱাদটো সিমান ভাল নালাগে আৰু ইয়াৰ ইনগ্ৰিমিয়েণ্টবোৰ মা মছলাবোৰ দিবই লাগিব সেইবোৰ এটা লিমিটত দিব লাগিব চিমলা মিৰ্চবোৰ মিৰ্চ আৰু ৰঙা ৰঙা জলকীয়া চৰি মিৰ্চ মছলা আৰু ধনিয়া সম্পূৰ্ণ দি ল'লোঁ মোৰ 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 ৰেচিপি তৈয়াৰ হৈ গ'ল আৰু শেষত ঘি দি দিলোঁ তাৰপিছতে মোৰ খানা ৰেডি এয়া মই এতিয়া টেষ্ট কৰিছোঁ কাৰণ মোৰ হাজবেণ্ড কামলৈ ওলাই গ'ল তেখেতে আৰু মোৰ ছোৱালীজনী স্কুললৈ গ'ল গতিকে মোৰ ল'ৰা আৰু মই অকলে আছোঁ গতিকে আমি দুয়োটাই প্ৰথমতে টেষ্ট কৰিব লগা হৈছে সিহঁতক প্ৰথমতে খুৱাব নেপালোঁ হ'লেও চাওক মই বনাইছোঁ বহুত টেষ্ট হৈছে আপোনালোকে এবাৰ মোৰ দৰে বনাই চাবচোন ধন্যবাদ